নমস্কাৰ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আকৌ মই আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন ভিডিঅ' লৈ। আজিৰ ভিডিঅ'ৰ বিষয়বস্তুটো হৈছে যিসকল OBB টিচাৰ্ছ অসমত আছে তেওঁলোকৰ পেঞ্চন কেছৰ বিষয়ে মই আজি চমুকৈ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। অৰ্থাৎ অপাৰেশ্যন ব্লেকবোৰ্ড OBB টিচাৰ্ছ যিসকল আছে তেওঁলোকৰ পেঞ্চনৰ বিষয়ে চমুকৈ মই আজি জনাবলৈ চেষ্টা কৰিম, যিহেতু এই বিষয়টো কোৰ্টৰ মজিয়ালৈ গৈছিল। ৰিচেণ্ট আপডেট কেনেকুৱা ধৰণৰ হৈ আছে এই বিষয়টোৰ ওপৰত এই বিষয়ে চমুকৈ জনাম। OBB pension case most likely refers to legal cases involving Operation Blackboard, Somukoi OBB teachers in Assam, regarding the regulation of their services, full pay and eligibility for the older, more beneficial Assam Services Pension Rules 1968. অর্থাৎ OBB pension case most likely refers to legal cases. OBB pension case to refer কৰা হয় legal cases সৰ ক্ষেত্ৰত য'ত ইনভলভ হৈ আছে Operation Blackboard teachers in Assam regarding the regulation of their service, তেওঁলোকৰ সাৰ্ভিস ৰেগুলেশ্যনৰ ক্ষেত্ৰত full pay আৰু eligibility for the older, more beneficial Assam Services Pension Rules 1968. এই বিষয়ে OBB পেনশন কেছ বুলি ক'লে এই বিষয়খিনি ৰেফাৰ কৰা হয়। এতিয়া ৰিচেণ্ট আপডেটছ কেনেকুৱা ধৰণৰ এই বিষয়বস্তুটোৰ ওপৰত। 1 নম্বৰ অনগোয়িং লিগেল বেটেল, যিখন লিগেল বেটেল চলি আছে এইখন কাণ্ডত। The core issue revolves around whether OBB teachers initially appointed on a fixed salary under a specific scheme are entitled to regular pay and pension benefits from their initial appointment date or only from the date their services were regularized. অর্থাৎ রিসেন্ট আপডেট এনেকুৱা ধৰণৰ দি কোৰ ইছ্যু ৰিভলভছ এৰাউণ্ড যিটো এই বিষয়টোৰ যিটো মূল বিষয় সেইটো সাঙুৰি লৈছে whether OBB টিচাৰ্ছ ইনিচিয়েলি এপইণ্টেড, যিসকল OBB টিচাৰ্ছ ইনিচিয়েলি এপইণ্টমেণ্ট দিয়া হৈছিল ফিক্স চেলাৰীত আণ্ডাৰ স্পেচিফিক স্কিম, তেওঁলোক are entitled to regular pay. এওঁলোক যিসকল OBB টিচাৰ্ছ ইনিচিয়েলি এপইণ্টমেণ্ট দিয়া হৈছিলে ফিক্স চেলাৰীত আণ্ডাৰ স্পেচিফিক স্কিম, দে আৰ এণ্টাইটেল টু ৰেগুলাৰ পে। অৰ্থাৎ তেওঁলোকে ৰেগুলাৰ পে পাব লাগে। এখানে কৈছে দে আৰ এণ্টাইটেল টু ৰেগুলাৰ পে এণ্ড পেনশ্যন বেনিফিটছ ফ্ৰম দেয়াৰ ইনিচিয়েল এপইণ্টমেণ্ট ডেট। অৰ্থাৎ যিসকল OBB টিচাৰ্ছ ইনিচিয়েলি এপইণ্টমেণ্ট হৈছিল অন এ ফিক্স চেলাৰী আণ্ডাৰ স্পেচিফিক স্কিম, তেওঁলোক দে আৰ এণ্টাইটেল টু ৰেগুলাৰ পে এণ্ড পেনশ্যন বেনিফিটছ। ৰেগুলাৰ পে আৰু পেনশ্যন বেনিফিট তেওঁলোকে এণ্টাইটেল হয়, পাব ফ্ৰম দ্য ইনিচিয়েল এপইণ্টমেণ্ট ডেট। ইনিচিয়েল এপইণ্টমেণ্ট ডেটৰ পৰা তেওঁলোকে ৰেগুলাৰ পে আৰু পেনশ্যন বেনিফিটছখিনি পাব, অৰ অনলি ফ্ৰম দি ডেট their services were regularized. অৰ্থাৎ দুটা ইয়াত ফেজ আছে। এটা হ'ল যিসকল OBB টিচাৰ্ছ ইনিচিয়েলি এপইণ্টমেণ্ট হৈছিল অন এ ফিক্স চেলাৰী আণ্ডাৰ স্পেচিফিক স্কিম, দে আৰ এণ্টাইটেল টু ৰেগুলাৰ পে 1 নম্বৰ এণ্ড পেনশ্যন বেনিফিটছ কেতিয়াৰ পৰা পাব? ফ্ৰম দেয়াৰ ইনিচিয়েল এপইণ্টমেণ্ট ডেটৰ পৰা পাব, অৰ অনলি ফ্ৰম দি ডেট দেয়াৰ ছাৰ্ভিচেছ ৱে ৰেগুলাৰাইজড, অথবা যিটো ডেটত তেওঁলোকৰ ছাৰ্ভিচ ৰেগুলাৰাইজ হৈছে সেই ডেটৰ পৰা পেনশ্যন বেনিফিট আৰু ৰেগুলাৰ পে দে আৰ এণ্টাইটেলড।
এতিয়া গুৱাহাটী হাইকোৰ্ট ডাইৰেক্টিভছ এই সংক্ৰান্তত গুৱাহাটী হাইকোৰ্টৰ ভিউটো কেনেকুৱা ধৰণৰ The Guwahati High Court has issued various judgments and orders in recent years, including 2021 and 2023. A recurring directive has been for the Assam state's finance and education departments to take a comprehensive, high-level decision on the matter, ensuring a uniform approach for all similarly situated OBB teachers. The Guwahati High Courtৰ যিটো ডাইৰেকশ্যন আছিলে বা ভিউ আছিলে ৰিচেণ্ট আপডেটৰ ভিতৰতে পৰে সেইখিনি ইয়াত কোৱা হৈছে যে দি গুৱাহাটী হাইকোৰ্ট হেজ ইছ্যুড ভেৰিয়াছ জাজমেণ্টছ এই বিষয়টোত গুৱাহাটী হাইকোৰ্টে ভেৰিয়াছ জাজমেণ্ট ইছ্যু কৰিছে জাজমেণ্ট আৰু অৰ্ডাৰ ইছ্যু কৰিছে এই বিষয়বস্তুটোৰ ওপৰত ইন ৰিচেণ্ট ইয়াৰ্ছ including 2021 and 2023. 2021 or 2023 Guwahati High Court various judgment issue korise or order issue korise ei bikhoytor upor. The recurring directives has been for the Assam State's Finance and Education Departments. Ei je various judgment or order issue korise ei bikhoytor upor including 2021 and 2023 jot A recurring directives has been for direction to যিখিনি জাজমেণ্ট আৰু ভেৰিয়াছ অৰ্ডাৰ্ছ পাছ কৰিছে এই বিষয়বস্তুটোৰ ওপৰত সেইখিনি ফিনেন্স আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টক ডাইৰেকশ্যনটো দিয়া হৈছে কিহৰ কাৰণে টু টেক এ কম্প্ৰিহেনচিভ হাই লেভেল ডিচিশ্যন আসাম ষ্টেট ফিনেন্স এণ্ড এডুকেশ্যন ডিপাৰ্টমেণ্টক ডাইৰেকশ্যন দিয়া হৈছে এটা কম্প্ৰিহেনচিভ high level decision এই বিষয়টোৰ ওপৰত ল'বৰ কাৰণে ensuring a uniform approach for all similarly situated OBB teachers যিমানবিলাক similarly situated OBB teachers আছে তেওঁলোকৰ ক্ষেত্ৰত এটা ইউনিফৰ্ম এপ্ৰোচ এনশ্যোৰ কৰিব দিছে আৰু এটা কম্প্ৰিহেনচিভ আৰু হাই লেভেল ডিচিশ্যন এই বিষয়টোৰ ওপৰত ল'ব দিছে হাইকোৰ্টে অৰ্থাৎ OBB টিচাৰ্ছসকলৰ পেঞ্চনৰ বিষয়টোৰ ওপৰত এতিয়া ডিসিশনটো পেন্ডিং আছে জানি থব ডিসিশনটো পেন্ডিং আছে এই বিষয়ত জনা গৈছে as the latest information যেটো latest information a final wholesome decision by the higher authority in the finance department of the government of Assam on whether these petitioners are covered by the Assam Service Pension Rules 1969. The latest information is that information mote a final wholesome decision by the highest authority in the finance department of the government of Assam on whether these petitioners are covered by the Assam Service Pension Rules 1969. Latest information to mote final aru eta wholesome decision ফিনেন্স ডিপাৰ্টমেণ্টৰ যিটো হায়েষ্ট অথৰিটি আছে গভৰ্ণমেণ্ট অফ আসামৰ তেওঁলোকে এটা হোলচাম ডিচিশ্যন আৰু ফাইনেল ডিচিশ্যন ল'ব দিছে যিসকল পিটিশ্যনাৰে কেছটো কৰিছিলে তেওঁলোকৰ পেঞ্চনৰ ক্ষেত্ৰত whether these petitioners are covered by যিসকল পিটিশ্যনাৰে কেছটো কৰিছিলে যিসকল ব্যক্তিয়ে কেছটো কৰিছিলে তেওঁলোক আসাম সাৰ্ভিস পেঞ্চন ৰুলছ 1969 এই ৰুলৰ ভিতৰত পৰে নে নপৰে এই বিষয়টোৰ ক্ষেত্ৰত এটা ফাইনেল আৰু হোলচাম ডিচিশ্যন ফিনেন্স ডিপাৰ্টমেণ্টৰ হাইয়েষ্ট অথৰিটি লোৱাৰ কাৰণে কোৰ্টে কৈছিল or the new defined contribution pension scheme অৰ্থাৎ NPS appears to be next critical step যিটো latest information আছে সেই ইনফৰমেশ্যন মতে এটা ফাইনেল আৰু হোলচাম ডিচিশ্যন ফিনেন্স ডিপাৰ্টমেণ্টে যে হায়েষ্ট অথৰিটি আছে গভৰ্ণমেণ্ট অফ আসামৰ তেওঁলোকক ল'ব দিছে যিসকল পিটিশ্যনাৰসকল যিসকলে কেছটো কৰিছিলে সেই পিটিশ্যনাৰসকল আসাম সাৰ্ভিস পেঞ্চন ৰুলছ 1969 আৰু নতুন যিটো NPS আছে তাৰ ভিতৰত পৰে নে নপৰে তাৰ ওপৰত এটা সিদ্ধান্ত ল'ব দিছিল যিটো এটা নেক্সট ক্ৰিটিকেল ষ্টেপ বুলি
কোৰ্টে কৈছে এটা জটিল ষ্টেপ বুলি কোৰ্টে কৈছে The Education Department was directed to provide necessary materials to the Finance Department to facilitate this decision. যিহেতু এটো এটা ক্ৰিটিকেল ষ্টেপ বুলি কৈছে আৰু কোৰ্টে হায়েষ্ট অথৰিটি যে আছে ফিনান্স ডিপাৰ্টমেণ্টৰ এটা ফাইনেল আৰু হোলচাম ডিচিশ্যনলৈ আহিব দিছে যে পিটিশ্যনাৰসকল আসাম সাৰ্ভিস পেনশন ৰুলছ 1969 আৰু NPS যেটো নিউ ডিফাইন্ড কন্ট্ৰিবিউশন পেনশন স্কিম আছে তাৰ ভিতৰত পৰে নে নপৰে সেই বিষয়টো চাব দিছিলে যেটো এটা ক্ৰিটিকেল ষ্টেপ বুলি কোৰ্টে কৈছে দি এডুকেশ্যন ডিপাৰ্টমেণ্ট ওয়াজ ডাইৰেক্টেড এডুকেশ্যন ডিপাৰ্টমেণ্টক এটা নিৰ্দেশ দিয়া হৈছিল টু প্ৰভাইড নেসেসাৰী মেটেৰিয়েল যিখিনি নেসেসাৰী মেটেৰিয়েলছ আছে সেইখিনি দিবৰ কাৰণে কাক দিবৰ কাৰণে ডাইৰেকশ্যন দিছিল কোৰ্টে ফিনান্স ডিপাৰ্টমেণ্টক অৰ্থাৎ কোৰ্টে এডুকেশ্যন ডিপাৰ্টমেণ্টক এটা ডাইৰেকশ্যন দিছিল যিখিনি নেসেসাৰী মেটেৰিয়েল লাগে এই বিষয়টোৰ ওপৰত সেইখিনি ফিনান্স ডিপাৰ্টমেণ্টক দিবৰ কাৰণে এটা ডাইৰেকশ্যন দিছিল টু ফেচিলিটেট দিছ ডিচিশ্যন এই সিদ্ধান্তটো লোৱাৰ ক্ষেত্ৰত যিখিনি মেটেৰিয়েল লাগিব সেই মেটেৰিয়েলখিনি এডুকেশ্যন ডিপাৰ্টমেণ্টক ডাইৰেকশ্যন দিছিল ফিনান্স ডিপাৰ্টমেণ্টক প্ৰভাইড কৰাৰ কাৰণে এতিয়া আৰু এটা কথা জানি থওক ইন পাষ্ট কেसेस the state of Assam has argued against retrospective regularization due to financial constraints and has maintained that the initial OBB appointments were made against a fixed pay which the High Court has largely upheld. অর্থাৎ in past cases যেবিলাক আগৰ কেছ আছিলে The state of Assam এটা তৰ্ক যুক্তি কৰিছিলে against retrospective regularization pension আৰু regularization ক্ষেত্ৰত retrospective যেটো এফেক্ট আহিব বা দিব লাগিব বা দিব লাগে সেই ক্ষেত্ৰত গভৰ্ণমেণ্টে তৰ্ক যুক্তি কৰিছিল যে retrospective regularization দিয়াটো সম্ভৱ নহব কাৰণ ফিনান্সিয়াল কনস্ট্ৰেইনছ আছে কেতবোৰ বিত্তীয় সমস্যা আছে সেই কাৰণে retrospective regularization দিয়াটো সম্ভৱ নহব সেই বুলি চৰকাৰে যুক্তি তৰ্ক দেখাইছিল কোৰ্টত আৰু has maintained that আৰু এটো মেইনটেইন কৰি ৰাখিছিলে the initial OBB appointment যিবিলাক হৈছিল সেইবিলাক were made against a fixed pay যিবিলাক OBB appointments হৈছিল সেইবিলাক দিয়া হৈছিল against fixed pay যেটো High Court has largely upheld যেটো High Court এটো upheld কৰি দিছে গতিকে এই আলোচনাৰ পৰা দেখা গ'ল OBB টিচাৰ্ছ যিসকল আছে অসমত তেওঁলোকৰ যেটো OBB পেনশন কেছ এই ক্ষেত্ৰত যিসকলে কেছটো কৰিছিলে তেওঁলোক নিউ স্কিমৰ ভিতৰত আহিব নে ওল্ড স্কিমৰ ভিতৰত আহিব পেনশনৰ সেই বিষয়টো চাবৰ কাৰণে ডাইৰেকশ্যন দিছিলে ষ্টেট গভৰ্ণমেণ্টৰ যিবোৰ হাইয়েষ্ট অথৰিটি আছে ফিনান্স ডিপাৰ্টমেণ্টক সেইকাৰণে কৈছে as of the latest information a final wholesome decision by the highest authority in the finance department of the government of Assam on whether these petitioners are covered by the Assam Service Pension Rules 1969 or the NPS appears to be next critical step. Latest information মতে যিসকল পিটিশনাৰে OBB পেনশন কেছ কৰিছিলে তেওঁলোক নতুন স্কিমৰ ভিতৰত আহিব নে পুৰণা স্কিমৰ ভিতৰত আহিব এই বিষয়টোৰ ওপৰত এটা ফাইনেল হোলচাম ডিসিশন ল'বৰ কাৰণে কোৰ্টে কৈছিলে যেটো এটা ক্ৰিটিকেল ষ্টেপ আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টক ডাইৰেকশ্যন দিছিলে যিখিনি নেসেসাৰী মেটেৰিয়েল লাগে এই বিষয়টোত সেই মেটেৰিয়েলখিনি ফিনান্স ডিপাৰ্টমেণ্টক দিবৰ কাৰণে ডাইৰেকশ্যন দিছিলে টু ফেচিলিটেট দিছ ডিচিশ্যন যাতে এই সিদ্ধান্তটো ল'ব পাৰে গতিকে এই আলোচনাৰ পৰা এইটো গম পোৱা গ'ল OBB পেনশন কেছ ডিসিশনটো এতিয়াও সঠিককৈ ওলোৱা নাই বা দিব পৰা নাই পেন্ডিং আছে গতিকে এই আলোচনাৰ পৰা আজি অলপ হলেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছো ইয়াৰ ওপৰত যদি আৰু কিবা আপডেট আহে মই আপোনালোকক অৱগত কৰিম
আৰু মোৰ আলোচনা আজি ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডত পুনৰাই লগ পাম আৰু নতুন বিষয়বস্তু লৈ, নতুন ভিডিঅ' লৈ। আজিলৈ বিদায় মাগিছোঁ। বিদায় মগাৰ আগতে মোৰ নতুন দৰ্শকসকলক মই অনুৰোধ কৰিম, নতুন দৰ্শকসকলক অনুৰোধ কৰিম, তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, নতুন দৰ্শকসকলে। আৰু যিসকলে অলৰেডি কৰিছে তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ। এইখিনি কৈ মই বিদায় মাগিছোঁ। পুনৰ লগ পাম এটা নতুন ভিডিঅ' আৰু বিষয়বস্তু লৈ। নমস্কাৰ।